গালালি কৰি আছে ধৰক। আপোনালোকৰ এমপ্লয়ী নেকি? কোন হয় এমপ্লয়ী নেকি আপোনালোকৰ? এইজনে কি কৈছে জানে? এই বস্তু একো নলয়, 500 টকা বস্তুটো 2000-3000 কৰিলে পাব্লিকক আৰু উঠাই থাকে। এটা বস্তু কিনা নাই, লোৱা নাই, কিন্তু দাম মাৰি আছে। এইটো ভুল কাম কৰিছে। আপোনালোকে কি কৰিব এতিয়া? এইটো মিছ গাইড কৰিছে। আপোনালোকে কি কৰিব? দালালি কৰি আছে নেকি? নিশ্চয় দালাল আছে ইয়াতে, তেওঁলোকে দামটো ভৰাই আছে আৰু তেওঁলোকে পিছত দামটো কমত লৈ ল'ব। মই এটা পোৱা নাই, এটা পোৱা নাই, মই এটা পোৱা নাই, এটা পোৱা নাই, পাব্লিকৰ আগত কিয় নিয়ম? আমি দাম কিয় মাতিছিলে বেছিকে? আপুনি কত কাম করে? আপুনি কাম কত করে? একাংক দালাল সোমাই পড়ছে, দালালে 500 টাকার বস্তু 4,000-5,000 টাকা পর্যন্ত করেছে। বস্তু 2,000 টাকা দাম পর্যন্ত মাতিছে। আরে
কৰিছিলে কৰা নাই সেই কথা কিছু সময় পিছতে স্পষ্ট হৈ পৰিব। ভিডিঅ' চাই মানে চুপ্পল এনাৰ সহযোগত হিৰক জ্যোতি ডেকাৰ ৰিপৰ্ট ইছান নিউজ।